গড়েশ্বৰৰ সৰু ফুলচকীত পথ দুৰ্ঘটনা AA02AL6504 নম্বৰৰ বলেনো বাহন বাগৰি পৰিল দখাৱৈত। কথমভাৱে প্ৰাণ ৰক্ষা দুটি শিশুসহ চাৰিজন লোকৰ। পাৰ্থজ্যোতি লস্কৰ নামৰ লোকজনে পৰিয়ালৰ সৈতে গুৱাহাটীৰ পৰা নাওকাটা অভিমুখে আহি থকা অৱস্থাত সংঘটিত হৈ দুৰ্ঘটনাটি। পাৰ্থজ্যোতি লস্কৰ নামৰ লোকজনে সাংবাদিকৰ আগত কোৱা অনুসৰি গাড়ী চলাই থকা অৱস্থাত হঠাৎ টোপনি অহাত নিয়ন্ত্ৰণ হেৰুৱাই গাড়ীখন পথৰ ওচৰতে থকা দখাৱৈত বাগৰি পৰে। বৰ্তমান দুৰ্ঘটনাস্থলীত গড়েশ্বৰ আৰক্ষী উপস্থিত হৈ গাড়ীখন উদ্ধাৰৰ বাবে অভিযান অব্যাহত ৰাখিছে। উঠি পেলাই মই বোলো পানী দুনি খালে কিজানি টোপনি চালটো ভাঙি যায়। তাৰপিছত মুখখন ধুলো, ধুই কৰি তাৰপিছত মই বোলো পাৰিম আৰু। এতিয়া তাৰপিছত লাহে লাহে আহি আছোঁ। অলপ আগতে মানে কি মই চকুৰে নেদেখা নিচিনা হৈ গ'লো, মানে হয়তো টোপনি চালটো আছিলেই, তাৰ কাৰণে চকুৰে নেদেখা নিচিনা হৈ গ'লো। আৰু কি হ'ল তাৰপিছত মই ক'ব নোৱাৰিলোঁ। এটা সেই লগত কোন আছিল? লগত মোৰ পৰিবাৰ আছিলে, মোৰ বাকী ছোৱালী আছিলে, ভতিজা আছিলে। ক'ৰ পৰা ক'ত গৈছিল? গুৱাহাটীৰ পৰা আহিছিলোঁ নাওকাটা। কি নাম আপুনি? পাৰ্থজ্যোতি লস্কৰ। শুনিছো কাৰো একো আৰু নাই বেলে ন বেলে গড়েশ্বৰৰ সৰু ফুলচকীত পথ দুৰ্ঘটনা AA02AL6504 নম্বৰৰ বলেনো বাহন বাগৰি পৰিল দখাৱৈত। কথমভাৱে প্ৰাণ ৰক্ষা দুটি শিশুসহ চাৰিজন লোকৰ। পাৰ্থজ্যোতি লস্কৰ নামৰ লোকজনে পৰিয়ালৰ সৈতে গুৱাহাটীৰ পৰা নাওকাটা অভিমুখে আহি থকা অৱস্থাত সংঘটিত হৈ দুৰ্ঘটনাটি। পাৰ্থজ্যোতি লস্কৰ নামৰ লোকজনে সাংবাদিকৰ আগত কোৱা অনুসৰি গাড়ী চলাই থকা অৱস্থাত হঠাৎ টোপনি অহাত নিয়ন্ত্ৰণ হেৰুৱাই গাড়ীখন পথৰ ওচৰতে থকা দখাৱৈত বাগৰি পৰে। বৰ্তমান দুৰ্ঘটনাস্থলীত গড়েশ্বৰ আৰক্ষী উপস্থিত হৈ গাড়ীখন উদ্ধাৰৰ বাবে অভিযান অব্যাহত ৰাখিছে। মোৰ অলপ টোপনি ধৰি আছে, টোপনি ধৰি থকাৰ কাৰণে মই গড়েশ্বৰ তলত ৰখিলোঁ। ৰখি পেলাই মই বোলো পানী দুনি খালে কিজানি টোপনি চালটো ভাঙি যায়। তাৰপিছত মুখখন ধুলো, ধুই কৰি তাৰপিছত মই বোলো পাৰিম আৰু। এতিয়া তাৰপিছত লাহে লাহে আহি আছোঁ। অলপ আগতে মানে কি মই চকুৰে নেদেখা নিচিনা হৈ গ'লো, মানে হয়তো টোপনি চালটো আছিলেই, তাৰ কাৰণে চকুৰে নেদেখা নিচিনা হৈ গ'লো। আৰু কি হ'ল তাৰপিছত মই ক'ব নোৱাৰিলোঁ। এটা সেই লগত কোন আছিল? লগত মোৰ পৰিবাৰ আছিলে, মোৰ বাকী ছোৱালী আছিলে, ভতিজা আছিলে। ক'ৰ পৰা ক'ত গৈছিল? গুৱাহাটীৰ পৰা আহিছিলোঁ নাওকাটা। কি নাম আপুনি? পাৰ্থজ্যোতি লস্কৰ। শুনিছো কাৰো একো আৰু নাই বেলে ন বেলে আহিছে আৰু শুনিছে। গড়েশ্বৰৰ সৰু ফুলচকীত পথ দুৰ্ঘটনা AA02AL6504 নম্বৰৰ বলেনো বাহন বাগৰি পৰিল দখাৱৈত। কথমভাৱে প্ৰাণ ৰক্ষা দুটি শিশুসহ চাৰিজন লোকৰ। পাৰ্থজ্যোতি লস্কৰ নামৰ লোকজনে পৰিয়ালৰ সৈতে গুৱাহাটীৰ পৰা নাওকাটা অভিমুখে আহি থকা অৱস্থাত সংঘটিত হৈ দুৰ্ঘটনাটি। পাৰ্থজ্যোতি লস্কৰ নামৰ লোকজনে সাংবাদিকৰ আগত কোৱা অনুসৰি গাড়ী চলাই থকা অৱস্থাত হঠাৎ টোপনি অহাত নিয়ন্ত্ৰণ হেৰুৱাই গাড়ীখন পথৰ ওচৰতে থকা দখাৱৈত বাগৰি পৰে। বৰ্তমান দুৰ্ঘটনাস্থলীত গড়েশ্বৰ আৰক্ষী উপস্থিত হৈ গাড়ীখন উদ্ধাৰৰ বাবে অভিযান অব্যাহত ৰাখিছে। মোৰ অলপ টোপনি ধৰি আছে, টোপনি ধৰি থকাৰ কাৰণে মই গড়েশ্বৰ তলত ৰখিলোঁ। ৰখি পেলাই মই বোলো পানী দুনি খালে কিজানি টোপনি চালটো ভাঙি যায়। তাৰপিছত মুখখন ধুলো, ধুই কৰি তাৰপিছত মই বোলো পাৰিম আৰু। এতিয়া তাৰপিছত লাহে লাহে আহি আছোঁ। অলপ আগতে মানে কি মই চকুৰে নেদেখা নিচিনা হৈ গ'লো, মানে হয়তো টোপনি চালটো আছিলেই, তাৰ কাৰণে চকুৰে নেদেখা নিচিনা হৈ গ'লো। আৰু কি হ'ল তাৰপিছত মই ক'ব নোৱাৰিলোঁ। এটা সেই লগত কোন আছিল? লগত মোৰ পৰিবাৰ আছিলে, মোৰ বাকী ছোৱালী আছিলে, ভতিজা আছিলে। ক'ৰ পৰা ক'ত গৈছিল? গুৱাহাটীৰ পৰা আহিছিলোঁ নাওকাটা। কি নাম আপুনি? পাৰ্থজ্যোতি লস্কৰ। শুনিছো কাৰো একো আৰু নাই বেলে ন বেলে আহিছে আৰু শুনিছে।